ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখে আহি থকা এ এছ টু ফাইভ ডি চি টু ছিক্স ওৱান এইট নম্বৰৰ অবৈধ কাঠফূৰ্তি ট্ৰাক এখন জোৰাবাটৰ বন বিভাগৰ দল এটাই শনিবাৰে নিশা জব্দ কৰে জানিব পৰা মতে উক্ত ট্ৰাকখনে নথিপত্ৰত থকা কাঠৰ পৰিমাণতকৈ অধিক পৰিমাণৰ কাঠ ডিমাপুৰৰ পৰা গুৱাহাটীৰ নাৰেংগীৰ অশোক টিম্বাৰলৈ কঢ়িয়াই লৈ গৈছিল এই সম্পৰ্কে বন বিভাগৰ দলে এটা গোচৰ ৰুজু কৰি কাঠৰ পৰিমাণ আৰু চালককে দিয়া নথি পত্ৰ পৰীক্ষা কৰি আছে এই সম্পৰ্কে ট্ৰাক চালক খাইৰুল ইছলাম সোধ পোছৰ বাবে আটক কৰা হৈছে বৰ্তমান ট্ৰাকখন সোণাপুৰ আঞ্চলিক বন বিভাগৰ কাজিয়েল ৰখা হৈছে সোণাপুৰৰ পৰা আদিত্য বৌ ৰিপোৰ্ট নিউজ নেষ্ট